হ্যালো ভাই বন্ধু কল, আপোনালোকে সকলোৱে কেনে আছে? ভাল আছেনে? সকলোৱে ব্ৰেকফাষ্ট কৰিলে নে চাহ পানী খালে নে নাই? খালোঁ, ময়ো চাহ খালোঁ। ৰাতিপুৱা অলপ উঠিলোঁ, ব্ৰেকফাষ্ট কৰিলোঁ। যিহেতু আজি এটা মস্ত ডাঙৰ এটা কথা লৈ আহিছোঁ আপোনালোকৰ আগত। ডাঙৰ মানে কি, বহুতে ডাঙৰ, কিন্তু বৰ্তমান এই বস্তুটো কমি গৈছে যেন লাগি আছে। কিয় কমি গৈছে? বিশেষকৈ যাক কয় সন্মান, এই সন্মানটো এনেকুৱা ডাঙৰ বস্তু যাতে ভবাতকৈ বহুত মানুহৰ সন্মানে মানুহক আগুৱাই ল'ব পাৰে। সন্মান যদি আপোনাৰ নাই, আপোনাক পিছুৱাই লৈ যাব পাৰে। তা আপোনালোকে আজি কম মই সন্মানৰ বিষয়ে কিছু আলোচনা। আলোচনা নহয়, বেছি ডাঙৰ নকৰোঁ, সৰু আলোচনা কৰিম। আলোচনাৰ মাজত কি, আমি সকলোৱে চবৰ আগত, সকলোৰ আগত সন্মানটো ডাঙৰ বুলি ভাবিব লাগিব। সন্মানটো হৈছে সৰু ডাঙৰ নাই, সকলোকে সন্মান কৰিব, সৰুক মৰম কৰিব, ডাঙৰক সন্মান কৰিব। মই ডাঙৰক সন্মান কৰিলে মোকো সন্মান কৰিব, মই সৰুক সন্মান কৰি মাতিলে ময়ো সন্মান কৰোঁ। আপোনালোকে সন্মানক এনেকুৱা বস্তু এটা ভাবিব, এই সন্মান কৰিলে নেক্সটত কিবা এটা, আপোনাৰ কিবা এটা কাম এটা আহিব। কামটো আহিলে কিবা চৰকাৰী হওক, কিবা কাম হওক, বা কোনোবা আজিকালি কিন্তু চাব কেনে সন্মানটো কেনেকুৱা বস্তু। আজি কোনোবা এটা ল'ৰা বিয়া পতা নাই, যেতিয়া বিয়া পতা নাই দৰা কইনা চব কোনো চাব আহে কইনাৰ ঘৰৰ পৰা, কিন্তু আপোনাক নুসুধাকৈ কিন্তু আপোনাৰ ঘৰত আহিছে কিন্তু আপোনাক চাবা। ল'ৰাটা কিন্তু চাব আহিছে, আপোনাক বুলি কৈছোঁ, ল'ৰা এটাক চাব আহিছে, ল'ৰাটো চাব আহিছে, কিন্তু মনে মনে তাৰ ওপৰত চাৰি পাঁচজনমান, ধৰক ইহঁতক দহজনে আহিব, ল'ৰা চাবা, দহজন আহে ল'ৰাৰ বিষয়ে তাৰ ওচৰত মানে ছোৱালীটো দিব জানাৰ দৰকাৰ হয়তো, কিন্তু সেই তাৰে মানে দহজনৰ মাজত তো মনে মনে কিন্তু পাঁচজনমান বাহিৰৰ গাঁৱত পঠাই দিয়ে। এই ল'ৰাটোৰ বিষয়ে অলপ জানি হওক, কেনেকুৱা ল'ৰাটো, তাৰ কেৰেক্টাৰ কেনেকুৱা, সি ভাল না বেয়া, যাই সুধিব সেই মানুহকেইটা যে ল'ৰাটো মই এনেকৈ আমি কাম কৰিব খুজি আছোঁ, তে ল'ৰাটো কেনেকুৱা নাই, ল'ৰা যদি ভালে মানুহ, যদি আপুনি যদি সন্মান ভালকৈ মানুহক সন্মান চন্মান ভাল কাজিয়া ধেমালি কৰা নাই, সন্মান যদি মানুহক দি থাকে তেতিয়া আপোনাক ক'ব নাই ল'ৰাটো ভাল, আমাৰ মতে ভাল। আৰু যদি কিবা এটা কাৰণত যদি আমাৰ মান সন্মান গুচাই বা হেৰি কৰি আপুনি যদি কোনোবা সেই গাঁৱলীয়া মানুহক যদি সন্মানটো যদি অলপ বেয়া কৰি ৰাখি থৈ দিছে, আপোনাৰ যদি হিংসা কৰি থাকি দিছে, সেই অট'মেটিকে মানুহকেইটা ক'ব যে এই মানুহকেইটা নাই ভাল নাই, মোৰ মতে ভাল নাই এনেকুৱা বুলি ক'ব। তে সৰুৰ পৰা যেতিয়ালৈকে আপোনালোকৰ মাথাত বুদ্ধি আহিব, জ্ঞান আহিব, তেতিয়াৰ পৰা আপোনালোকে যেতিয়া বুজি পাব পৰা যেতিয়া অৱস্থাত যেতিয়া আপুনি হ'ব, তেতিয়াহ'লে সন্মানৰ চেষ্টা কৰিব। সন্মানটো ডাঙৰ বস্তু, সন্মানৰ বাহিৰে কোনো উপায় নাই, কোনো ৰাস্তা নাই, সন্মানক আপোনাক আগুৱাই লৈ যাব পাৰে। পিছে কথাটো, মই সন্মানৰ বিষয়ে আলোচনা আৰু আছে ক'ব লগা। এতিয়া মানে বৰ্তমান যদি মা দেউতা থাকে, আপোনালোকে সৰু বাচ্চাকেইটাক অলপ চেষ্টা কৰিব আৰু যে ডাঙৰক কেনেকৈ সন্মান দিব লাগে, কেনেকৈ দিব নালাগে অলপ শিকাই দিব। আৰু সন্মান বস্তুটো বহুত মস্ত ডাঙৰ, আৰু মই সন্মান কিন্তু ডাঙৰ বুলি ভাবোঁ, মস্ত ডাঙৰ বুলি ভাবোঁ। তো শেষত আজি ইমান নকওঁ, তে পাৰিলে মোৰ ভিডিঅ'টো চাই থাকিব, আৰু মোৰ ডিস্ক্ৰিপশ্যনৰ তলত মোৰ এটা ইউটিউব চেনেল লিংক দিছোঁ। পাৰিলে যদি সকলোৱে মোক যদি মৰম কৰে আপোনালোকে, তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপি দিব, তে আপোনালোকৰ সহায়ত যাতে মই সহায় মই নিজে অলপ আগলৈ আগবাঢ়িব পাৰোঁ। তে মোৰ কথা বিশেষ আৰু ক'ব লাগে আৰু আছে, মই চব একেবাৰেতো ক'লে নহ'ব, কিন্তু আকৌ ক'ব লগা আছে বহুত, আস্তে আস্তে কৈ থাকিম। আৰু আপোনালোকক যিখিনি পাৰোঁ মই সহায় সহযোগিতা কৰিম, মানে কেনেবা ভিতৰৰ কোনোবাৰ আৱেগ কথা বাৰ্তাত কিবা কমি আছে নেকি কিবা নাই, এই বিষয়ে আলোচনা কৰি আপোনালোকক সহায় কৰিম। তে আপোনালোকে মোক সকলোৱে মিলি মোক ছাবস্ক্রাইব কৰিব, আৰু ভাই বন্ধুসকলক মোৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ কাৰণে ক'ব,
অলপ আপনার সহযোগিতা করলেহে মই অলপ আগবাড়ি যাব পারিম। মোর চ্যানেলটো নামটো হৈছে জাবরা কমেডি, জাবরা কমেডি। সকলকে সমান সন্মান করি মোর সকলকে মানে হিয়া ভরা মো এইখিনি কই। মোর আজির বিষয়বস্তুটো সামৰি লৈছোঁ। ধন্যবাদ, বাই বাই।